বুধিয়াকৰম মলয়পুৰ নামৰ এখন গাঁৱত কৰণ নামৰ এজন বুধিয়াক মানুহ আছিল। সেইখন গাঁৱতে এজন কৃপণ শেঠ আছিল। এদিন শেঠজনৰ বহুত ভোক লাগোতে ই হোটেলত বলি সোমাল। সেইখিনি ঠাইতে কৰণে তাৰ বন্ধুবোৰৰ লগত বহুত ভোকত আছিল। কৰণে শেঠজনক দেখাৰ লগে লগে অলপমান সান্ত্বনা ল'লে আৰু নিজৰ বন্ধুসকলক ক'লে, বন্ধুসকল তহঁতে চিন্তা নকৰিবি, আমাৰ ভোক দূৰ কৰিব আহি গৈছে এজন মানুহ। কৰণে এজন এজনকৈ তাৰ বন্ধুক সুধিলে, তোৰ কি খাবলৈ ইচ্ছা? আৰু এজন বন্ধুক সি সুধিলে, তই কি খাবি? তাৰ বন্ধুবোৰে ক'লে, মই চিকেন বিৰিয়ানী খাম। আৰু এজন বন্ধুৱে তাক ক'লে, মই ভাত মাছ মাংস আদি খাম। কৰণে আৰু ক'লে, ব'ল আজি নহ'লে পাৰ্টি হৈ যাওক। সেইবুলি কৰণে তাৰ বন্ধুবোৰৰ লগত হোটেলত সোমাল। কৰণে হোটেলৰ মালিকজনক ক'লে, ইহঁতে যি খায় খাবলৈ দিয়ক, মই ইয়াৰ পইচা দিম। আৰু কৰণে চেঠে গম নোপোৱাকৈ এখন 50 টকা তলত দুয়োটাৰ মাজত পেলাই দিলে। আৰু চেঠে ইফাল ইফাল চাই সেইখন উঠাবলৈ যাওঁতে কৰণে চেঠৰ হাতখন থাপ মাৰি ধৰিলে। আৰু ক'লে, কি হ'ল চেঠ, কি কৰিব ওলাইছিল? চেঠে ক'লে, যোনে প্ৰথমতে এটা বস্তু পায় তেওঁ সেই বস্তুটোৰ অধিকাৰী হয়। কৰণে ক'লে, ঠিক আছে তেন্তে আমি বস্তুটোৰ আধা আধা কৰি লওঁ। চেঠে ক'লে, ঠিক আছে তেন্তে আমি বস্তুটোৰ আধা আধা কৰি লওঁ। কৰণে ক'লে, আপুনি মোৰ চাহৰ বিলটো দি দিব নহ'লে। চেঠে ক'লে, হ'ব বাৰু, মই আপোনাৰ চাহৰ বিলটো দি দিম। চেঠে হোটেলৰ মালিকজনক ক'লে, আপুনি চিন্তা নকৰিব, এওঁৰ বিলটো মই দি দিম। আৰু কৰণে নিজৰ বন্ধুৰ লগত লাহে লাহে হোটেলখনৰ পৰা ওলাই গুচি আহিল। চেঠে হোটেলৰ মালিকজনক সুধিলে, মোৰ টোটেল বিল কিমান হ'ল? মালিক, এক প্লেট চিকেন বিৰিয়ানী, মাছ, ভাত, মাংস, কণী ইত্যাদি। সেইখিনি শুনি চেঠৰ মূৰ ঘূৰাই গ'ল আৰু বাগৰি পৰিল।